এতিয়া কথাটো হ'ল ফেক্টৰটো ৰাইজে মই তেওঁৰ ফেক্টৰ নহয় তেওঁ মোৰ ফেক্টৰ নহয় ফেক্টৰটো জনগণ ভোটাৰ ৰাইজ বাইছ লাখ ভোটাৰ গতিকে তেওঁ বহুত বয়োজ্যেষ্ঠ ৰাজনীতিক বয়োজ্যেষ্ঠ ৰাজনীতিকৰ অভিজ্ঞতা হয়তো আছে কিন্তু বয়োজ্যেষ্ঠ ৰাজনীতিকৰ অভিজ্ঞতা আৰু বৰ্তমান ৰাজনীতিৰ প্ৰেক্ষাপট সম্পূৰ্ণ সলনি হৈছে হয়তো তেওঁ সেইটো অনুভৱ কৰিব নোৱাৰে কাৰণ তেওঁৰ যিটো মাইণ্ডছেট সেই মাইণ্ডছেটটো আজিৰ পৰা চল্লিছ বছৰ পুৰণি মাইণ্ডছেট দুবাৰ সাংসদ হ'ল এবাৰ বিধায়ক হ'ল তেওঁৰ কাৰ্যকালত দৰঙৰ কাৰণে বাইপাছ আনিব পাৰিলে নেকি তেওঁৰ কাৰ্যকালত ফ'ৰলেন কৰিব পাৰিলে নেকি তেওঁৰ কাৰ্যকালত দৰঙৰ কেঞ্চাৰ হস্পিটেল আনিব পাৰিলে নেকি তেওঁৰ কাৰ্যকালত স্কিল ইউনিভাৰ্চিটি এঘাৰশ কোটিৰে টকাৰে আনিব পাৰিলে নেকি তেওঁৰ কাৰ্যকালত এশ বেডেত হস্পিটেলৰ আমি প্ৰজেক্ট এতিয়া ছাবমিট কৰিছোঁ খাৰুপটীয়াত কিবা ইনিচিয়েটিভ তেওঁ লৈছিল নেকি পথৰুঘাটৰ ঐতিহাসিক স্মাৰক যিটো ক্ষেত্ৰ সাতকুৰি ছহীদৰ এই অমৰ বলিদান সেইটোক লৈ তেওঁ কিবা সংসদত একাষাৰ মাত মাতিলে নিবুকা সাংসদে বৈ থাকিলে গতিকে মই তেখেতলৈ শুভেচ্ছা দিছোঁ কিন্তু এতিয়াৰ যুগ সলনি হৈছে তেওঁ হয়তো যুগৰ লগত তেওঁ মিলিব খোজাও নাই আৰু মিলিবও নোৱাৰে এতিয়া যুগৰ লগত কাৰণ এইটো এটা বৰ ডাঙৰ মাইণ্ডছেট এইটো এটা ইউথ ফৰ্টি পাৰ্চ ইয়াৰ্ছ বিল' ভোটাৰ ছিক্সটি পাৰ্চেণ্ট ফৰ্টি ইয়াৰ্ছ বিল' ভোটাৰ ছিক্সটি পাৰ্চেণ্ট গতিকে এই যুৱ শক্তিয়ে অনাগত দিনত নিৰ্ণায়ক ভূমিকা ল'ব গতিকে তেখেতে দিনটোত কিমান কিলোমিটাৰ দৌৰিব পাৰে সেইটো কথা এটা আপোনালোকেও জানে আৰু ৰাইজেও জানে গতিকে এতিয়া দৌৰিব লাগিব এতিয়া খোজকাঢ়িলেই নহ'ব এতিয়া স্পীড লাগিব স্কেল লাগিব স্কিল লাগিব আৰু উইল লাগিব হয়তো মই দেখোঁ চাৰিটাই তেওঁৰ গাত এটাও কিন্তু কোনো লক্ষণ তেওঁৰ গাত মই দেখিবলৈ পোৱা নাই তথাপিও জ্যেষ্ঠ বয়োজ্যেষ্ঠ ৰাজনীতি জ্যেষ্ঠ নহয় বয়োজ্যেষ্ঠ ৰাজনীতিক হিচাপে তেখেতক মই অফুৰন্ত শুভকামনা জ্ঞাপন কৰিছোঁ মইতো কিয় ক'ম এইটো কথা তেওঁ কৈছেই তেওঁ এক লাখ ভোটত জিকিব বুলি কিয় দুই লাখতকৈ জিকি দুই লাখত জিকিম বুলি কৈছে গতিকে তেওঁ দুই লাখ ভোটত জিকক ৰাইজে তেওঁক আশীৰ্বাদ দিয়ক গতিকে জনতা জনৰ্দনেই হৈছে গণতন্ত্ৰৰ বা নিৰ্বাচনৰ মূল শক্তি গতিকে জনতা জননৰ ওপৰত তেওঁৰ যদি ইমান অভাৰ কনফিডেঞ্চ আছে তেতিয়াহ'লে আমি অকণমান যুদ্ধ কৰিবৰ কাৰণে অকণমান আৰু বেছি সক্ৰিয়তাৰে আমি শক্তি অৰ্জন কৰিম বা যি ধৰণে আমি ৰণনীতি প্ৰস্তুত কৰিব লাগে ৰণকৌশল প্ৰস্তুত কৰিব লাগে সেইধৰণে ৰণকৌশল প্ৰস্তুত কৰিম কিন্তু এইবিলাক কেৱল তেখেতৰ মুখৰ ভাষা তেখেতেও জানে নিৰ্বাচনত ফলাফল কি হ'ব তেখেতৰ পৰিয়ালেও জানে তেখেতৰ সমৰ্থক শুভাকাংক্ষীয়েও জানে নিৰ্বাচনত ৰিজাল্ট কি হ'ব কিন্তু উপায় নাই মানে আদাক দেখি উঠিলা কেটৌৰিয়ে বোলে মোকো খা কথা হৈছে তেনেকুৱা তেখেতৰ উপায় নাই কংগ্ৰেছৰ কেন্দ্ৰীয়তে নাই দৰং ওদালগুৰিত আৰু বেলেগ কোনো কেন্দ্ৰিয়েতে নাই গতিকে গছ নোহোৱা জেগাত এৰাই বৃক্ষ সদৃ হৈছে গতিকে তেখেতলৈ শুভেচ্ছা দিছোঁ তাতকৈ বেছি আকৌ এই মুহূৰ্তত ক'ব বিচৰা নাই তেখেতৰ ৰাজনৈতিক জীৱন এতিয়া বয়স ভাতি দিয়া সময়তো উজ্জ্বল হওক সেইটোৱে আশা কৰি মোৰ মনে তেখেতলৈ আকৌ এবাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ দেখা যাওক দেখা যাওক এইবিলাক পৰিচয়টো আজি ছয় মাহৰ পৰা আপোনালৈ কৰি আছে গতিকে এতিয়া হ'ব চলি বলবো বাপ তেহে গুচবো মনত তাপ হয় নহয় গছত কঁঠাল ওঠত তেল নৌপকোতেই চেল বেল গতিকে এনেধৰণৰ কথাবিলাক আছেই গতিকে দিয়ক প্ৰাৰ্থী আৰু ত্ৰিকোণীয়া প্ৰতি প্ৰতিদ্বন্দ্বিতা হ'লে বিজেপিৰ মাৰ্জিন আৰু প্লাছ দুই লাখ হ'ব ত্ৰিকোণীয়া হ'লে আৰু ষ্টেট ফাইট হ'লে হয়তো আমাৰ দুই আঢ়ৈ লাখ ভোটৰ আমি ব্যৱধানটো কমিব পাৰে কিন্তু তিনি লাখ ভোটতকৈ এটা ভোটতো বিজেপি প্ৰাৰ্থী ইয়াত মানে কি বুলি কয় মাৰ্জিন মানে জিকাৰ যিটো মাৰ্জিন সেই মাৰ্জিনৰ কম নহয় আৰু যদি ট্ৰাই কৰ্ণাৰ কণ্টেষ্ট হয় ত্ৰিকোণীয় প্ৰতিদ্বন্দ্বিতা হয় তেনেহ'লে চাৰিৰ পৰা পাঁচ লাখ এটা হিউজ মাৰ্জিন বিজেপি প্ৰাৰ্থী এন ডি এ প্ৰাৰ্থীগৰাকীয়ে পাব কাৰণ কিয় তিনিখন চৰকাৰৰ ট্ৰিপল ইঞ্জন চৰকাৰৰ কামৰ দাম ৰাইজে দিবৰ কাৰণে সম্পূৰ্ণ মানসিকভাৱে সাজু হৈ আছে তেওঁলোকে খালী ইলেকশ্যন কোনদিনা হ'ব বিহুৰ আগত হ'বনে বিহুৰ পিছত হ'ব ৰাইজৰ এটাই প্ৰশ্ন ভোট কাক দিম ভোট কিয় দিম এইবিলাক কথাই নাই খালী বিহু ইলেকশ্যন কেতিয়া হ'ব কোনদিনা হ'ব সেইটোৱেই প্ৰশ্ন এতিয়া কথাটো হ'ল কি তেনেহ'লে আমি এই লোকেল আৰু চালানীৰ সংজ্ঞাবিলাক তো গৌৰৱবৰ্গৰ মন্তব্যলৈ উভতি যাব লাগিব হয় নহয় মতা মাছ নে মাইকী মাছ সেইটোলৈ উভতি যাব লাগিব মহিলা মাছ নে পুৰুষ মাছ তালৈকে উভতি যাব গতিকে মই এতিয়া সেইবিলাকলৈ উভতি যাব খোজা নাই কাৰ্যকালৰ যিটোত তেওঁৰ কাৰ্যক্ৰমণিকা সেই কাৰ্যকালৰ কাৰ্যক্ৰমণিকাই প্ৰমাণ কৰিব সেই দিলীপ শইকীয়াই দৰং ওদালগুৰিৰ কাৰণে বা দৰঙৰ কাৰণে কিমানখিনি বিগত পাঁচ বছৰত সৰব হৈছে সক্ৰিয় হৈছে কি কি বিষয় উঠাইছে তেওঁ প্ৰমাণ কৰি দিয়ক তেওঁ সংসদত কিমানবোৰ বক্তব্য দিলে দৰং ওদালগুৰি এটা এটা বিষয় মইতো আপোনালোকক দি দিছোঁ বিয়াল্লিছটা বিষয়ৰ ওপৰত বিতৰ্কৰ প্ৰতিটো বিষয়ে আপোনালোকক অৱগত কৰাইছোঁ তিনিশ চৌৱন্ন প্ৰশ্ন কৰি গোটেইকেইটা প্ৰশ্ন আপোনালোকৰ হাতত জমা কৰি দিছোঁ একাশী শতাংশ উপস্থিতিৰে সেই কথাটো আপোনালোকক জনাই দিছোঁ তিনিখন প্ৰাইভেট মেম্বাৰছ বিল আনি জনাই দিছোঁ এতিয়া কেইখন প্ৰাইভেট মেম্বাৰছ বিল আনিছিল তেওঁ জনাই দিয়ক পথৰুঘাটৰ কাৰণে প্ৰাইভেট মেম্বাৰছ বিল কিয় আনিলে পথৰুঘাটক ৰাষ্ট্ৰীয় স্মাৰক তেওঁৰ ঘৰৰ পৰা বেছি দূৰ নহয় তাতে ওচৰতে এঘৰ তেওঁ গতিকে এইবিলাক এইবিলাক বিভ্ৰান্তৰ কথা কৈ এইবিলাক কথা এই যিটো চালানী আৰু কিবা লোকেল আমাৰ এটাই লক্ষ্য যে আমি দৰং আৰু ওদালগুৰি যি বাইছ লাখ ভোটাৰ আছে সেই বাইছ লাখ ভোটাৰৰ উন্নয়নৰ হকে সমৰ্পিত হৈ পাঁচ বছৰ যিমানখিনি পাৰি কৰিছোঁ আৰু অহা পাঁচ বছৰত সৰ্বোচ্চ উজাৰি দিম দৰং ওদালগুৰিৰ কাৰণে বিকাশ যাত্ৰাৰ মানে যিটো ক্ৰম সেই ক্ৰমত আজি আকৌ এটা সংযোজন হ'ল যে মঙলদৈ মহাবিদ্যালয় যিখন মহাবিদ্যালয় ঊনৈছশ একাৱন্ন চনতেই প্ৰতিষ্ঠা হৈছিল সেইখন মহাবিদ্যালয়ত এটা সুন্দৰ সা সুবিধাযুক্ত এটা অডিটৰিয়ামৰ অভাৱ আছিলে আজি তাৰ আসন সহিতে আৰু কিছু আন্তঃগাঁথনিৰে আজি প্ৰায় সোতৰ লাখ টকা সাংসদ পুঁজিৰ পৰা ব্যয় কৰি সেইটো আজি শৈক্ষিক পৰিয়ালৰ নামত আজি উৎসৰ্গা কৰিলোঁ শুভ উদ্বোধন কৰিলোঁ তাৰ লগতে মঙলদৈ মহাবিদ্যালয়ৰ যিখন খেলপথাৰ সেই খেলপথাৰখনৰ প্ৰথম পৰ্যায়ৰ উন্নীতকৰণৰ কাৰণে ফেজ ওৱানৰ উন্নীত কৰাৰ কাৰণে আমি এক কোটি ছাপন্ন লাখ প্ৰায় এক কোটি সাতাপন্ন লাখ টকা আমি অনুমোদন পালোঁ আৰু তাৰো আমি আজি সেই নিৰ্মাণ কাৰ্যৰ আধাৰশিলা আমি আজি কৰিলোঁ আৰু ইয়াৰ লগতে আপোনালোকৰ কাৰণে ভাল খবৰ আৰু এটা আছে যিটো পথ আমি অসম মালা আঁচনিৰ অধীনত কৰিমচকৰ পৰা চিপাঝাৰ হৈ পাথৰিঘাট হৈ ছিপাঝাৰ পাথৰিঘাট হৈ যিটো আমাৰ চাৰিটা সমষ্টি সংলগ্ন হৈছিল মঙলদৈ চিপাঝাৰ কমলপুৰ ৰঙিয়া সেই পথ প্ৰায় সাতচল্লিছ কিলোমিটাৰ দৈৰ্ঘৰ আছিলে আপোনালোকে জানেই সেইটো ইতিমধ্যে কামৰ আৰম্ভণি হৈছে এশ ছাপন্ন কোটি টকা মুখ্যমন্ত্ৰী মহোদয়ক আমালৈ আমি এটা বিশেষ অনুৰোধ জনাইছিলোঁ আমাৰ বিধায়কসকল আমাৰ মিউনিচিপাল ব'ৰ্ডৰ চেয়াৰমেন সকলোৱে অনুৰোধ জনাইছিলোঁ সাংসদ মই নিজেই এখন পত্ৰ আজি বহুদিন আগতেই তেখেতক দিছিলোঁ আৰু পৰহি দিনা মাননীয় মুখ্যমন্ত্ৰী মহোদয় আমি মই যিখন পত্ৰ দিছিলোঁ সেই পত্ৰত তেখেতে আমাৰ যিটো এডমিনিষ্ট্ৰেটিভ এপ্ৰোভেল লাগে সেইটো এপ্ৰোভেল কৰাই দিলে এতিয়া কৰিম চকৰ পৰা মঙ্গলদৈ গাৰ্লছ কলেজলৈকে এল এন বি ৰোড যিটো কয় গাৰ্লছ হায়াৰ ছেকেণ্ডেৰী এই গোটেই ৰাস্তাৰ পৰা এক কিলোমিটাৰ অলপ বেছি হ'ব এই দৈৰ্ঘ ৰাস্তাটো টু লেন মানে ড্ৰেইনেজ ছিষ্টেম আৰু ফুটপাথ সহিতে সাত কোটি এষষ্ঠি লাখ টকা অনুমোদন জনোৱা হ'ল আৰু সেইটো কাইলৈ আমি আনুষ্ঠানিকভাৱে কামৰ শুভাৰম্ভণি কৰিম গতিকে দৰঙে এটাৰ পিছত এটা আঁচনি লাভ কৰি দৰংবাসীক মুখ্যমন্ত্ৰী মহোদয়ে কিমান মৰম কৰে কিমান দৰঙৰ উন্নয়ন বিচাৰে সেই কথাটো প্ৰতিটো পদক্ষেপত এইটো প্ৰতীয়মান হৈছে প্ৰমাণিত হৈছে যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ দৰঙৰ এজন প্ৰকৃত হুহ এটা জনদৰী এজন আমাৰ নেতা সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ নেতা